Hello everyone, welcome to this new video of our channel Smart Aspirant. Azir এই ভিডিওটোত আমি মেইনলি ডিসকাস কৰিম যে কেনেকে আমি APSc CCA মেইনছৰ GS1 SOCEITYৰ এনসাৰ্স বোৰ আমি ব্ৰেইনষ্টৰ্ম কৰিব পাৰো কেনেকে হেবোৰ এনসাৰ্স আমি ইন আ স্ট্যান্ডার্ড ম্যানার আমি ফ্রেম কৰিব পাৰো এন্ড এট লাস্ট আমি কেনেকে হেবোৰ এনসাৰ ইন আ ওয়েল প্ৰেজেন্টেবল ম্যানার আমি লিখি কিনে এক্সামত আমি +1 marks extra score koriya paru from our competition, which will take us closer to our goal towards our preferred services. So I welcome you to this video. So let's start. To discuss a question, my last CCA mains APSc CCA 24 or official PYQ pora eta question pick korisu. Hetu hoise question number 8. This is the question. Question 2 hoise je are slums a social issue? Discuss the challenges of slum dwellers. The question is of 10 marks and it should be answered in 150 words. So that means that we will be getting 2 pages to answer this question. A question to is 10 marks or ami question to mainly dukhon page or dukhon blank sheet ami answer koribo lagibo. A question to hoise from the syllabus of society. Question to mainly the ki koa hoise jodi moi in a simple language bujibole try koru. Question koise je junbur slums hoy junbur temporary structure thake ami dekha pao beside the rail lines ba eta city outskirts ami dekha pao hebor junbur temporary structure junbur slum hoy hebor social issue hoy ne ama khudise and আমি জাস্টিফাই কৰিব লাগিব যে সোশ্যাল ইস্যু হয় যদি কিয় হয় আৰু যদি নহয় তেনেহলে কিয় নহয় দেন সেকেন্ড পার্ট অফ দ্য কোয়েশ্চন খুদিছে যে ডিসকাস দ্য চ্যালেঞ্জেস অফ স্লাম ডুৱেলাৰ্স দ্যাট মিন্স যোনবোৰ মানুহে স্লামত থাকে যোনবোৰ স্লামৰ ৰেসিডেন্স হয় হেবোৰে ডেইলি লাইফত কেনেকুৱা ধৰণৰ প্ৰবলেমছ ফেস কৰে হেতৰ লাইফত কি ধৰণৰ চ্যালেঞ্জেস আহে বিকজ দে লিভ ইন দ্য স্লামস তো the question is mainly divided into 2 parts. First part to hoise je whether slum social issue hoy na nohoy aru jodi hoy kyo hoy etu first part or second part to hoise je what are the challenges that mainly arise to slum dwellers because of living in the slums. So iti ami mainly sam je ami question to keneke frame koriba paru question to kenuka dhৰণৰ আমি ভ্যালুয়েশন koriba paru aru at last ami question to কেনেকুৱা ধৰণৰ পইণ্টছ ইনক্লুড কৰিম কেনেকৈ ইন্ট্ৰ দিম কেনেকৈ কনক্লুড কৰিম এইখিনি আমি ডিসকাস কৰিম আপোনালোকে যদি মোৰ প্ৰিভিয়াস দুটা ভিডিও চাইছে তাতে মই ডেফিনেটলি ডিসকাস কৰিছো যে কেনেকুৱা ধৰণৰ ভ্যালু এডিশন কন্টেন্ট আমি ইচ এন্ড এভৰি সিলেবাছত আমি ইউজ কৰো সো দ্যাট হে আনসাৰ টু হে জিএস স্পেসিফিক হয় ফৰ এক্সাম্পল সো GS1 সোসাইটিৰ কাৰণে মেইনলি আমি ভ্যালু এডিশনৰ কাৰণে ইউজ কৰো ফ্ৰম data of census বা NFHS National Family Health Survey তেনেকুৱা ধৰণৰ ডাটা মেইনলি আমি ইউজ কৰো সোসাইটি স্পেসিফিক সো এই কোয়েশ্চনটো যদি আমি ডিসকাস কৰো আমি সোসাইটিত সবতছে ইম্পৰ্টেন্ট কোৱালিটি হৈছে যে আমি কেনেকে আমাৰ ৰিয়েল লাইফ অবজাৰভেশনৰ পৰা আমি এনসাৰ্সবোৰ আমি ৰিলেট কৰি কিনে লিখিব পাৰো এটা সোসাইটি এনেকুৱা এটা সিলেবাসৰ পাৰ্ট হয় যোনবোৰ আপোনালোকে যদি ডাইৰেক্টলি বা থিওৰিটিক্যালি পঢ়াও নাই এনি স্ট্যান্ডার্ড বুকৰ পৰা বা কোচিং মেটেৰিয়েলৰ পৰা ষ্টিল সেইবোৰ কোৱেশ্চনছৰ ওপৰত আপোনালোকৰ এটা আইডিয়া হ'ব সেইবোৰ টপিকৰ ওপৰত আপোনালোকে যদি অলপ নিজে ভাবিও চাই ডেইলি লাইফ অবজাৰভেশনৰ পৰা ষ্টিল আপোনালোকে সেইবোৰ এনসাৰ কৰিবলৈ পাৰিব দ্যাট ইজ দ্য বিউটি অফ সোসাইটি এতিয়া এনেকুৱাটো কোনো মানুহ নাই মই ভাবো যোনবোৰে স্লামছ দেখা নাই যদি আপোনালোকে ৰিয়েল লাইফত দেখা নাই ষ্টিল আপোনালোকে এটলিষ্ট মুভিজ বা ইউটিউবত দেখা পাইছে কবাত যে স্লামছ কেনেকুৱা হয় হেতু মাইন্ডত যেটা আমাৰ ইমেজটো আহে তো তাৰ পৰা আমি কেইটামান পইণ্টছ ডিৰাইভ কৰিব পাৰো নিজে যে স্লামত কেনেকুৱা ধৰণৰ চ্যালেঞ্জেস হ'ব পাৰে মানুহৰ কাৰণে ৰাইট নৰমালি আমি দেখো যেতিয়া স্লাম এটা ফৰ্ম হয় হেবোৰ স্লাম বহুত বেছি কনজাস্টেড নেচাৰত ফৰ্ম হয় বহুত বেছি ঠেক থাকে যোনবোৰৰ কাৰণে কি হয় তাতে প্ৰপাৰ ভেন্টিলেশন হ'ব নোৱাৰে মানুহবোৰৰ প্ৰাইভেসি নাথাকে ৰাইট It is the nature of slums.
আৰু স্লামছ ফৰ্ম হয় কিয় আমি দেখো যেতিয়া মানুহবোৰ মাইগ্ৰেট কৰে ফ্ৰম ওৱান এৰিয়া টু আনাদাৰ স্পেচিফিকেলি যেতিয়া ৰুৰেল এৰিয়াজৰ পৰা চিটিলৈ মানুহ মাইগ্ৰেট কৰে তেওঁলোকৰ থাকিবলৈ এটা প্ৰপাৰ জেগা নাথাকে ঠিক আছে সো মেইনলি তেওঁলোকে কি কৰে চিটিৰ যোনবোৰ আউটস্কাৰ্টছ থাকে বা চিটিৰ যোনবোৰ ৰেলৱে লাইনছ থাকে তাৰে সাইডত তেওঁলোকে টেম্পৰেৰী নেচাৰৰ কিছুমান ঘৰ বনাই লয় বাই মেইনলি ইউজিং তিৰপাল বাহেৰে তেওঁলোকে ঘৰ বনাই লয় সো তাৰ পৰা আমি মেইনলি গম পাইছো যে তেওঁলোকৰ যোনবোৰ ঘৰ হয় সেইবোৰো পাৰ্মানেন্ট ঘৰ নহয় সেকেন্ড আমি যদি চাও স্লামত কোন ধৰণৰ মানুহ থাকে যোনবোৰ মানুহ মেইনলি কাম কৰে এজ আ ডেইলি ওয়েজ লেবাৰাৰ্স বা যোনবোৰ মানুহ মেইনলি কাম কৰি আছে ইন দা আনঅৰ্গানাইজ সেক্টৰ আনঅৰ্গানাইজ বা ইনফৰ্মেল সেক্টৰ যোনটো আমি কওঁ সো এই পইণ্টটো জেনাৰেট কৰাৰ লগে লগে আমাৰ মাইণ্ডত আহিব লাগে যিহেতু তেওঁলোকে কাম কৰি আছে ইন দা আনফৰ্মেল বা আনঅৰ্গানাইজ সেক্টৰ ডেট মিনছ সিহঁতৰ যোনটো লাইভলিহুড হয় যোনটো সিহঁতৰ লাইফ সিকিউৰিটি হয় সেইটো সিকিউৰ নহয় কিয় সিকিউৰ নহয় বিকজ তেওঁলোকৰ লগত জব সিকিউৰিটি নাই তো তেওঁলোকৰ যোনটো লাইভলিহুড হয় ডেট ইজ ইনসিকিউৰ বিকজ অফ because there is no permanent job security so these are the some points যোনবোৰ মই জেনাৰেট কৰিব পাৰো after reading the topic so আপোনালোকৰ যেতিয়া মেইনছ লিখিব একচুৱেল হেটো টাইম ফ্ৰেমত আপোনালোকৰ তাত এটলিষ্ট 6 মিনিটছ টাইম থাকিব টু ৰাইট আ 10 মাৰ্কাৰ কুৱেশ্যন সো 10 মাৰ্কাৰ কুৱেশ্যনত আপোনালোকে সেই কুৱেশ্যনটো ব্ৰেইনষ্টৰ্মিং কৰিব প্লাছ লিখিব হেটো 6 মিনিটছত পসিবল নহয় সো সেই স্কিলটো আপোনালোকে এই যোনটো 3-4 মাহ আছে টাইম প্ৰিলিমছৰ পৰা মেইনছৰ মাজত সেই স্কিলটো আপোনালোকে এই টাইমটো ডেভেলপ কৰিব লাগিব আৰু আপোনালোকে এনেকৈ তাতে টাইম নাপাব ব্ৰেইনষ্টৰ্মিং কৰিবলৈ বেলেগ জেগাত আপোনালোকে কিৱৰ্ড লিখাকে এই ব্ৰেইনষ্টৰ্মিংখিনি আপোনাৰ মাইণ্ডত কণ্টিনিউছলি হৈ থাকিব লাগিব যেতিয়া আপুনি কুৱেশ্যন পঢ়িব লগালগ এইখিনি পইণ্টছ আপোনাৰ মাইণ্ডত আহি থাকিব লাগিব সো যেহেতু আপোনালোক এটা বিগিনিং ফেজত আছে বিগিনাৰ ফেজত আছে সো আই এম ট্ৰাইং টু হেল্প যে কেনেকৈ ব্ৰেইনষ্টৰ্মিং কৰিব পাৰে ফৰ সাচ টপিকছ পাৰ্মানেণ্ট জব সিকিউৰিটি নাই ৰাইট আৰু লগতে যেহেতু তেওঁলোকে এনেকুৱা জেগাত থাকে যোনবোৰ মোষ্টলি ইলিগেলি নেচাৰ হয় সো যোনবোৰ বেছিক চিভিক এমিউনিটিজ হয় লাইক proper drinking water facility বা waste management সেইবোৰ proper নাথাকে যাৰ বাবে কি হয় যোনবোৰ ডিজিজ স্প্ৰেড হোৱা চান্সেছ থাকে সেইবোৰ বহুত বেছি হাই হৈ যায় For example, disease like diarrhea, যোনবোৰ waterborne diseases হয় diseases like malaria, dengue সেইবোৰৰ ৰিস্ক বহুত বেছি বাঢ়ি যায় ৰাইট সো these are some points যোনবোৰ আমি থুলমূলকে আমি যদি ভাবো ৰিগাৰ্ডিং স্লামছ আমি জেনাৰেট কৰিব পাৰো আৰু যোনবোৰ মানুহে ডাইৰেক্টলি পঢ়াও যদি নাই এবাউট স্লামছ তেওঁলোকে এইখিনি পইণ্টছ এটলিষ্ট ভাবি ল'ব পাৰে যদি অলপ ব্ৰেইনষ্টৰ্মিং কৰে ৰাইট এতিয়া আমি যদি মেইনলি যাওঁ ইন ৰাইটিং দ্য এনচাৰ তো আমি এনচাৰটো লিখিম কেনেকৈ ৰাইট তো মই এটা অলৰেডি চেম্পল এনচাৰ লিখি থৈছোঁ এইটো কুৱেশ্যনৰ ওপৰত 2 পেজৰ এনচাৰ এটা আৰু আপোনালোকক মই মেইনলি দেখাবলৈ ট্ৰাই কৰিম যে এনচাৰটো কেনেকৈ লিখিব পাৰি কেনেকৈ ধৰণে আমি এনচাৰটো ফ্ৰেম কৰিব পাৰোঁ আৰু কেনেকৈ ইণ্ট্ৰ কনক্লুজন দি কিনে আমি এনচাৰটো ভাল কৰিব পাৰোঁ সো কুৱেশ্যনটো মেইনলি হৈছে যে Are slums a social issue? লগতে discuss the challenges of slum dwellers in India. Right? এইটো আমাৰ 2024 ৰ PYQ হয় সো মোৰ লগত এটা ডাটা আছিলে ইন মাই নোটছ ডাটাটো আছিলে যে যোনটো লাষ্ট 2011ত আমাৰ সেন্সাস হৈছিলে একৰ্ডিং টু 2011 সেন্সাস আমি গম পাওঁ যে এৰাউণ্ড 65 মিলিয়ন পিপল এনেকুৱা আছে আমাৰ ইণ্ডিয়াত যোনবোৰ মানুহে স্লামছত থাকে সো যেতিয়া মই মোৰ ইন্ট্ৰডাকশ্যনটো ষ্টাৰ্ট কৰোঁ ফ্ৰম ডাটা
তো লগালগ এক্সামিনাৰৰ তাত এটা আইডিয়া যায় যে আচ্ছা কেণ্ডিডেটটোই জানে এইটোৰ বিষয়ে কেণ্ডিডেটে যি কথা কৈ আছে সেইবোৰ একো আউট অফ থিন এয়াৰ কৈ থকা নাই হি ইজ বেকিং ইট বাই এভিডেন্স হি ইজ বেকিং ইট বাই ডাটা চ' ডাটাটো হৈছে যে একৰ্ডিং টু 2011 চেঞ্চাছ 65 মিলিয়ন পিপল আৰ লিভিং ইন স্লামছ আৰু উইথ টাইম আমি দেখি আছোঁ যে যোনটো স্লামৰ কোৱান্টিটি হয় এইটো কমি থকা নাই এইটো বাঢ়ি আছে কিয় বাঢ়ি আছে বিকজ আমাৰ আৰ্বানাইজেশ্যন বহুত বেছি বাঢ়ি আছে চ' এটা লিখা হৈছে যে উইথ ৰেপিড আৰ্বানাইজেশ্যন ইণ্ডিয়া কণ্টিনিউজ টু উইটনেছ দ্য এক্সপানশ্যন অফ স্লামছ মেকিং দেম আ মেজৰ ছ'চিয়েল ইছ্যু চ' ইয়াতে কুৱেশ্যনত যোনটো সুধিছিলে যে স্লাম ছ'চিয়েল ইছ্যু হয়নে মই সেইটোৰ এটা জাষ্ট ব্ৰিফ আইডিয়া এটা দিছোঁ যে ছ'চিয়েল ইছ্যু হ'ব পাৰে বিকজ অফ এক্সপানশ্যন হৈ আছে এতিয়া মই বাকী ইন ফাৰ্ডাৰ পইণ্টছত মই এক্সপ্লেইন কৰিম যে হোৱাই ইট ইজ আ ছ'চিয়েল ইছ্যু কিয় আমি এইটো এটা ছ'চাইটেল ইছ্যু বুলি ক'ব পাৰোঁ চ' ডিজ আৰ দ্য চাম পইণ্টছ প্ৰথমত এইটো কোৱা হৈছে যে ৰিপ্ৰেজেণ্ট দ্য প্ৰফাউণ্ড ইনইকুৱেলিটিজ ইন ইনকাম এডুকেশ্যন অপৰচুনিটিজ পুৱাৰ ষ্টেণ্ডাৰ্ড অফ লিভিং এক্সাম্পল আমি স্লামছত দেখা পাওঁ নৰ্মেলি যে যেতিয়াই আমি স্লামছৰ যোনবোৰ মানুহৰ পিকচাৰ আমাৰ মাইণ্ডত আহে বা স্লামছৰ বিষয়ে আমি যেতিয়া ভাবোঁ বা যেতিয়াই স্লামছ ৰিপ্ৰেজেণ্ট কৰা হয় ইন ফিল্মছ ভিডিঅ'ছ তেতিয়া আমি গম পাওঁ যে তেওঁলোকৰ যোনবোৰ মানুহ হয় বা ফেমিলিজ হয় দে বিলং টু আ ছেকশ্যন অফ পিপল হু আৰ পুৱাৰ দে মে বি বিল' পভাৰ্টি লাইন যোনবোৰ মানুহ ইমান এটা ইকনমিকেলি বা ফাইনেন্সিয়েলি ষ্ট্ৰং নহয় চ' মেইনলি এটা ইনইকুৱেলিটি এটা ক্ৰিয়েট হয় আৰু সেই ইনইকুৱেলিটি মেইনলি আমি দেখা পাওঁ স্লাম আৰু নৰ্মেল ছ'চাইটি আমি যেতিয়া কম্পেয়াৰ কৰোঁ তেতিয়া আমি দেখা পাওঁ সেই ইনইকুৱেলিটি কিমান এক্সিষ্ট কৰে আৰু সেই ইনইকুৱেলিটিবোৰ যে আছে যে সিহঁত পুৱাৰ হয় কেনেকৈ গম পাওঁ বাই দেয়াৰ ষ্টেণ্ডাৰ্ড অফ লিভিং সৰু সুৰা টেম্পৰেৰী ঘৰ ঠিক আছে তো মাল্টিপল নাম্বাৰ অফ চিলড্ৰেনছ লিভিং আণ্ডাৰ ওৱান ছিংগল ৰুফ পুৱাৰ কনজেষ্টেড ষ্ট্ৰাকচাৰ্ছ নট হেভিং বেছিক চিভিক এমিউনিটিজ লাইক ৱাটাৰ হেল্থ কেয়াৰ এটচেট্ৰা চ' ছেকেণ্ড পইণ্টটো হৈছে যে ট্ৰেপিং দ্য মাৰ্জিনালাইজ পিপল ইন দ্য লুপ হ'লছ অফ পভাৰ্টি তো এই ৱৰ্ডটো ইম্পৰ্টেণ্ট হয় ইয়াতে লুপ হ'ল অফ পভাৰ্টি আৰু কেনেকৈ মানুহবোৰ ট্ৰেপ হৈ আছে চ' আপোনালোকে দেখা পাব যে কিছুমান জেগাত যোনবোৰ স্লামছ থাকে সেইবোৰ বহুত আগৰ পৰাই তাতে স্লামছ হৈ আহিছে আৰু বহুত ফেমিলিজ সেই জেগাটোত মানে স্লামতে থাকি গৈছে সেইটো কিয় হয় নৰ্মেলি ফৰ এক্সাম্পল আপোনালোকে ভাবক যে এটা ৰুৰেল এৰিয়াৰ পৰা এটা ফেমিলি আহিছে ফেমিলিটো 2-3টা চিলড্ৰেন আছে আৰু পেৰেণ্টছ আছে তেওঁলোকে এজ এ মাইগ্ৰেণ্ট ৱৰ্কাৰ আহিছে আহি কিনে এজ এ ইনফৰ্মেল ছেক্টৰত কাম কৰি আছে বিকজ সিহঁতৰ লিভিং ষ্টেণ্ডাৰ্ড ভাল নহ'ব বিকজ সিহঁতৰ ইনকাম ইমান এটা হাই নহ'ব যে চবকেইটা ষ্টুডেণ্টছক চবকেইটা নিজৰ চিলড্ৰেনক পঢ়াব পাৰিব কোৱালিটি এডুকেশ্যন দিব নোৱাৰিব চ' আল্টিমেটলি কি হ'ব যোনকেইটা সিহঁতৰ চিলড্ৰেন আছে তেওঁলোকেও ছেইম কাম যোনবোৰ মাক দেউতাকে কৰিছিলে সেই কামটো কণ্টিনিউ কৰিব ইন দ্য ইনফৰ্মেল ছেক্টৰ আনঅৰ্গেনাইজ ছেক্টৰ এণ্ড যাই থৈ সিহঁতৰ স্কুল যোনটো আছিলে এডুকেশ্যন সেইবোৰ ড্ৰপ আউট হ'ব যদি সিহঁতে পঢ়ি আছিলে মেক্সিমাম বাচ্চাই পঢ়িব চান্স নাপায় তো যোনবোৰে পায় তেওঁলোকৰো ড্ৰপ আউট হ'ব চ' যেতিয়া সিহঁতে ড্ৰপ আউট কৰিব সিহঁতে তেনেকুৱা ধৰণৰ সৰু সুৰা কাম কৰিব বা যদি সিহঁতে কাম নাপায় সিহঁতে এইটো ছাইডতো যাব পাৰে যে মে বি দে আৰ এবিউজিং ছাবষ্টেঞ্চ ফৰ এক্সাম্পল আপোনালোকে দেখা পাব বহুত ধৰণৰ ঠাইত ইন ৰেলৱে ষ্টেচনছ ইন স্লামছ বহুত সৰু সৰু বাচ্চাবোৰে ড্ৰাগ এবিউজ কৰি থাকে দে ইউজ ছাবষ্টেঞ্চ দে এবিউজ ছাবষ্টেঞ্চ ৰাইট আৰু বা কিছুমান মানুহ এনেকুৱা হয় যে দে এণ্ড আপ ডুইং বেগাৰী বা হয়তো দে এণ্ড আপ ইন হিউমেন ট্ৰাফিকিং বা দে এণ্ড আপ ইন প্ৰষ্টিটিউশ্যন ৰেকেটছ চ' ছাচ কাইণ্ড অফ যোনবোৰ ইলিগেল কাম হয় সেইবোৰত তেওঁলোকে সোমাই যাব পাৰে চ' আল্টিমেটলি কি হয় এটা চাইকেল ক্ৰিয়েট হয় যোনটো চাইকেল এটা পেৰেণ্টছে ষ্টাৰ্ট কৰিছিলে আৰু সেই চাইকেলটো এটা চিলড্ৰেনৰ তাত যাই পায় আৰু সেই চিলড্ৰেনৰ পৰা ফাৰ্ডাৰ এটা চিলড্ৰেন আৰু এই যোনটো লুপ হ'ল হয় এইটো শেষ নহয় কেতিয়াও তো এনেকুৱাও হয় ইন স্লামছ ৰাইট থাৰ্ড পইণ্ট দিয়া হৈছে যে ছ'চিয়েল এক্সক্লুজন লিডিং টু ডিছক্ৰিমিনেশ্যন আইচলেশ্যন তো আমি নৰ্মেলি কি দেখা পাওঁ যোনবোৰ মানুহ স্লামছত থাকে তেওঁলোকক ছ'চাইটিত এটা অলপ বেলেগ পাৰ্চপেক্টিভেৰে চোৱা যায় বেলেগ পাৰ্চপেক্টিভ আই মিন যে এটা আপোনালোকে যদি মুম্বাই চিটিখন চায় ফৰ এক্সাম্পল মুম্বাই চিটিখনত আপোনালোকে দেখা পাব যে এক চাইডে বহুত ডাঙৰ ডাঙৰ বিল্ডিংছ আছে স্কাই ক্ৰেপাৰ্ছ আছে বাট তাৰ কাষতে এটা বহুত ডাঙৰ এটা স্লাম এৰিয়া আছে যোনটোক কোৱা হয় ধাৰাবি বুলি
সো একফালে আছে এটা গেটেড কমিউনিটি য'ত মানুহবোৰে এপাৰ্টমেণ্টত থাকি আছে লিডিং আ ভেৰি লাক্সাৰিয়াছ লাইফ ৱেৰাজ এটা চাইডে আছে যোনবোৰ মানুহবোৰে স্লামছত থাকি আছে স্লামছত সিহঁতৰ লগত বেছিক ফেচিলিটিজ এভেইলেবল হৈ থকা নাই চ' যেতিয়া এইবোৰ মানুহবোৰ যোনবোৰ মানুহবোৰ স্লামছত থাকি আছে যেতিয়া তেওঁলোকে নৰ্মেল ছ'চাইটিত যাব বা যেতিয়া পাব্লিক স্পেচত যাব আন ঠাইত যাব তেওঁলোকক ইন আ ছেইম মেনাৰ ট্ৰিট কৰা নহ'ব যোনটো মেনাৰত আপোনালোকে বেলেগ মানুহক ট্ৰিট কৰিব তেওঁলোকক এনেকৈ ট্ৰিট কৰা হ'ব যে অলপ তেওঁলোক বেলেগ ছেকশ্যনৰ মানুহ হয় যোনটো কোৱা হয় মেইনলি এক্সক্লুজন বুলি আৰু ইট উইল আল্টিমেটলি লিড টু ডিছক্ৰিমিনেশ্যন এণ্ড আইচলেশ্যন আৰু যোনটোৰ কাৰণে তেওঁলোকৰ বেছিক ফাণ্ডামেণ্টেল ৰাইটছ আৰ্টিকেল 14 টু আৰ্টিকেল 19 সেইটো তেওঁলোকৰ হাৰ্ম হয় ৰাইট fourth number point is that it is a manifestation of the migrant settlement যোনটো মই অলৰেডি আগৰ পইণ্টত বুজাই দিছোঁ যে কেনেকৈ মাইগ্ৰেণ্ট ছেটেলমেণ্ট আহে ফ্ৰম ৰুৰেল এৰিয়াজ টু আৰ্বান এৰিয়াজ তেওঁলোকৰ থাকিবলৈ জেগা নাথাকে তেওঁলোকে কেনেকৈ টেম্পৰেৰী ছেটেলমেণ্টছ এষ্টাব্লিছ কৰে এণ্ড আল্টিমেটলি ইট লিডছ টু স্লাম চ' এই চাৰিটা পইণ্টছ মেইনলি মই দিছোঁ টু এক্সপ্লেইন যে হোৱাই স্লামছ ইজ মেইনলি আ ছ'চিয়েল ইছ্যু চ' কামিং টু দ্য নেক্সট পাৰ্ট অফ দ্য কুৱেশ্যন তো নেক্সট পাৰ্ট অফ দ্য কুৱেশ্যনটোত কোৱা হৈছে মেইনলি যে discuss the challenges of slum dwellers in India তো যোনবোৰ জেগাত স্লামছ আছে যোনবোৰ স্লামছত যোনবোৰ ৰেচিডেণ্টছ আছে সিহঁতে নৰ্মেলি কি প্ৰব্লেমছ ফেচ কৰে সেইবোৰ আমি ডিছকাছ কৰিম ইন দ্য ছেকেণ্ড পাৰ্ট চ' বিফৰ কামিং টু দ্য ছেকেণ্ড পাৰ্ট আমি এই যোনটো ফাৰ্ষ্ট পাৰ্ট লিখিছিলোঁ আমি সেইটো কনক্লুড কৰিম এটা অভাৰভিউ দিবৰ কাৰণে মেইনলি চ' ইয়াতে আমি মেইনলি কৈ আছোঁ যে হাউএভাৰ দে আৰ নট অনলি ছ'চিয়েল ইছ্যুজ বাট আ কম্বাইন আউটকাম অফ ছ'চিয়েল আৰ্বান ডেভেলপমেণ্টেল এণ্ড গভাৰ্নেন্স ইছ্যুজ চ' আমি গম পাওঁ এটা কথা যে যিহেতু আমি এছপায়াৰ হৈ আছোঁ টু বিকাম আপকামিং চিভিল ছাৰ্ভেণ্টছ আমি বায়েছ ভিউ ল'ব নোৱাৰোঁ এতিয়া আমি যদি কৈ দিওঁ যে স্লাম হৈছে মেইনলি আউটকাম অফ জাষ্ট ছ'চিয়েল ইছ্যুজ যে অকল ছ'চিয়েল ইছ্যুৰ কাৰণেই স্লামছ ফৰ্মেশ্যন হয় সেইটো এটা ভুল পইণ্ট হ'ব কিয় বিকজ স্লাম হৈছে এনেকুৱা এটা ফেনামেনা বা এনেকুৱা এটা আউটকাম যোনটো বহুত বস্তু লগ লাগি কিনে বহুত বস্তুৰ কম্বাইন আউটকাম এটা হয় য'ত ছ'চাইটিৰ ৰোল আছে ছ'চিয়েলৰ ৰোল আছে বাট নট অনলি ছ'চিয়েলতে আমাৰ আৰ্বান ডেভেলপমেণ্ট গভাৰ্নেন্স এনভাইৰনমেণ্ট পলিচি প্লেনিং সেইবোৰ চব বস্তুৰ ৰোল আছে আৰু সেইবোৰ মিলি কিনে আমাৰ স্লাম ফৰ্ম হয় ৰাইট চ' ইয়াতে আমি এই ভিউটো দিছোঁ চ' ডেট আমাৰ এনচাৰটো বায়েছড নেদেখে চ' কামিং টু দ্য ছেকেণ্ড পাৰ্ট যে চেলেঞ্জেছ অফ দ্য স্লাম ডুৱেলাৰ্ছ ইন ইণ্ডিয়া তো ইয়াতে আমি মেইনলি কি ট্ৰাই কৰিম এই পাৰ্টটোত যে কেনেকৈ আমি ভাল এক্সাম্পলছ দিব পাৰোঁ কেনেকৈ আমি ৰিলেট কৰিব পাৰোঁ উইথ কনষ্টিটিউশ্যন কেনেকৈ আমি ৰিলেট কৰিব পাৰোঁ উইথ আৱাৰ বেছিক ৰাইটছ চৰত আমাৰ এনচাৰটো ভাল দেখি আৰু কেনেকৈ আমি কিৱৰ্ডছ ইনক্লুড কৰিব পাৰোঁ তো ফাৰ্ষ্ট পইণ্টটো আমি লিখিছোঁ যে অভাৰ ক্ৰাউডিং এণ্ড কনজেশ্যন যোনবোৰ আমি ইয়াতে ব্ৰেইন ষ্টৰ্মিং কৰিছিলোঁ আমি এইবোৰ ছেইম এইকেইটা পইণ্টছকে আমি এনচাৰত খালীকৈ অলপ ডেছক্ৰিপটিভ মেনাৰত প্ৰপাৰ প্ৰেজেণ্টেশ্যন প্ৰপাৰ এক্সাম্পল দি আমি এইখিনি বঢ়াই লিখিম চ' অভাৰ ক্ৰাউডিং এণ্ড কনজেশ্যন ক্ৰিয়েটিং লেক অফ ভেণ্টিলেশ্যন এণ্ড প্ৰাইভেচি ফৰ এক্সাম্পল ধাৰাবীৰ যোনটো মই আপোনালোকক এক্সাম্পল দিছিলোঁ ধাৰাবীত কি হয় যে এৰাউণ্ড 2.1 স্কুৱেৰ কিলোমিটাৰ এৰিয়াতে এৰাউণ্ড 1 মিলিয়ন পিপল ৰিচাইড কৰে চ' যেতিয়া ইমান বেছি হাই পপুলেশ্যন পিপল ইমান সৰু জেগাত থাকিব তো কি হ'ব জেগাটো কনজেষ্টেড হ'ব কনজেষ্ট হ'লে বহুত বেছি ড্ৰেইনেজৰ প্ৰব্লেম হ'ব ৱেষ্ট মেনেজমেণ্টৰ প্ৰব্লেম হ'ব ভেণ্টিলেশ্যন প্ৰব্লেম নহ'ব গৰম দিনত বহুত গৰম লাগিব চ' এইটো হৈছে মেইনলি পইণ্ট ৰিগাৰ্ডিং দ্য অভাৰ ক্ৰাউডিং এণ্ড কনজেশ্যন ছেকেণ্ড পইণ্টটো হৈছে যে লেক অফ বেছিক চিভিক এমিউনিটিজ তো যেতিয়া এটা ছেটেলমেণ্ট ক্ৰিয়েট হয় পপুলেশ্যনৰ তাতে যোনবোৰ মানুহ থাকে সিহঁতৰ কিছুমান বেছিক ফেচিলিটিজ থাকে যোনবোৰ দৰকাৰ হয় ফৰ ছাষ্টেইনেঞ্চ যেনেকুৱা ৱেষ্ট মেনেজমেণ্ট হ'ব লাগে ড্ৰিংকিং ৱাটাৰ ফেচিলিটি হ'ব লাগে হেল্থ কেয়াৰ ফেচিলিটি হ'ব লাগে আৰু এইবোৰ ফেচিলিটি যদি নোহোৱা হয় তেনেহ'লে লাইফটো বহুত বেছি ডিফিকাল্ট হৈ যায় আৰু এইবোৰ ফেচিলিটি থাকিলে আমি এটা ছাষ্টেইনেবল লাইভলিহুড আমি ইজিলি জীয়াব পাৰোঁ কিন্তু এইবোৰ নাথাকিলে বহুত বেছি প্ৰব্লেম হ'ব পাৰে থাৰ্ডত আহিছে যে ক্ৰাইম এণ্ড ছাবষ্টেঞ্চ এবিউজ লিডিং টু জুভেনাইল ডেলিংকুৱেণ্টি ছাবষ্টেঞ্চ এবিউজৰ বিষয়ে মই আপোনালোক অলৰেডি কৈছোঁৱে এতিয়া এই টাৰ্মটো কি হয় ৰিগাৰ্ডিং জুভেনাইল ডেলিংকুৱেঞ্চি এইটো টাৰ্ম হয় যোনটো আপোনালোকে ছ'চাইটি পঢ়িলে পাব এটা ইম্পৰ্টেণ্ট কিৱৰ্ড জুভেনাইল ডেলিংকুৱেঞ্চি মানে হৈছে যে যোনবোৰ চিলড্ৰেন হু আৰ লেছ দেন 18 years অফ এজ যোনবোৰক মাইনাৰ্ছ বুলি কোৱা হয় যেতিয়া সিহঁতে কিবা ইলিগেল কামত ইনভল্ভ হয় যেতিয়া সিহঁতে ক্ৰিমিনেল এক্টিভিটিজ ইনভল্ভ হয় সেইটোক মেইনলি কোৱা হয় জুভেনাইল ডেলিংকুৱেঞ্চি চ' যেতিয়া মই কৈছিলোঁ আপোনালোকক যে কোনোবা এটা ষ্টুডেণ্টৰ যেতিয়া ড্ৰপ আউট হ'ব বা তেওঁলোকে যেতিয়া কাম নাপাব বা
তেওঁলোকে যেতিয়া ছাবষ্টেঞ্চ এবিউজ কৰিব তেতিয়া আল্টিমেটলি তেওঁলোকে কিছুমান ইলিগেল ক্ৰিমিনেল এক্টিভিটিজতো ইনভলভ হ'ব পাৰে ৰাইট ফৰ এক্সাম্পল theft for example phone snatching for example doing some other criminal activities fourth or amar ahe point to the high school dropout violates the children among children it violates article 21 so keneke ami society paper tut ami keneke eta policy touch dilu je article 21 main juntu add hoisile after the 86th amendment act juntu kwa hoy regarding right to education for the children of 6 to 16 years of age to hetu keneke violate hoy ase jodi students e drop out kore from schools 6 to 14 years of age sorry for that and fifth point to hoise je prevalence of diseases like diarrhea malaria dengue jontu I already discuss korisu agote to at last ami answer to eta last optimistic way ami end koribo try korim jehetu answer to ami 2 page paisu likhibole so eta ami detail way forward dibole amar ta space na thakibo because answer to already dighol hoy and duta part of bhogwa asile so ami eta horu conclusion with way forward ami di kene answer to conclude korim eta likha ase je therefore the challenges of slums can be dealt with keneke ami deal koriya paro ebor challenges kisuman positive keywords like urban planning ami koribo lage bhalke people centric governance hobo lagibo securing livelihood hobo lagibo mane ki egita word mane urban planning mane hoise jitia konuba eta thait from the very scratch city ekhon ami plan kori aso he city tut ami keneke plan korim je kun jagat kuntu building bonibo kun jagat kun phala pra drainage jabo jodi migrant population ase heto city ami migrant population keneke ami rehabilitate korim keneke ami slums jodi bhangi aso by using JCB bulldozer tena hole he slumor population to ami belekok kuntu belek jagat ami telukok eta thakibole jaga dim to hetu is urban planning second is people centric governance jitia governance takes place hobo ami manuhok মাজত থৈ কিনে governance to follow korim that means governance to ami etu dhorone follow korim je manuhor eku difficulty no hoy manuhor life to ami easy koriye paru rather than making it tough aru securing livelihood that means junbur manu underground sector ase they get trapped into the cycle of poverty to keneke ami job create koriya paru keneke ami manufacturing borhai kene employment borha paru so that manuborak ami eta job security diya paru and ultimately so that teuloke he jundu loophole hoy he jundu loophole pora teuloke ulaba pare so that is the main goal so etu asile azir answer from last year PYQ from the syllabus of society to agoloike so agoloike ami eneke aru belek kisuman PYQs from different GS ami eneke try korim keneke ami brainstorming koriya paru keneke ami eta proper answer likhiya paru keneke validation koriya paru so azir karne imane so thank you for joining the lecture and moi ei juntu PYQ er juntu answer hoy moi etu upload kori dim in a Telegram channel so please check it out and thank you for joining have a great day